Hello guys, welcome back to my YouTube channel KINU guys. এইকেইদিন ইমানে গৰম পৰিছে কৈছো না একদম কবই নালাগে এনেও সবেই গম পাইছে কিমান গৰম পৰিছে আৰু কি হৈছে ঘৰত থকা ফেন কিখনৰ ওপৰত ঠাণ্ডা বতাহ অহা নাই গৰম বতাহ আহিছে আৰু এই প্ৰবলেমটো সলিউশন দিবৰ কাৰণে আজিৰ ভিডিওটো মই বনাইছো গাইজ যদি ফেনৰ পৰা ঠাণ্ডা হাৱা খাব বিচাৰে তেতিয়া ফেনখন অলপ মডিফাই কৰিব লাগিব মানে কেইটামান বস্তু লগাব লাগিব এইকিটা বস্তু কেনেকৈ লগাব লাগিব আপোনালোকক দেখাই আছো গাইজ মই এই এক্সপেৰিমেণ্টটো মানে এই ভিডিঅ'টোত ব্যৱহাৰ কৰিম এই টেবুল ফেনখন আৰু এইখন মই কেনেকৈ কি কৰিম আপোনালোকক কৈ দিছোঁ মানে কি হয় ইয়াত কি হয় যেতিয়া এইখন পাংখাখন ঘূৰে তেতিয়া কি হয় এইফালৰ পৰা হাৱা টানি থাকে আৰু এইফালৰ পৰা পঠিয়াই থাকে মানে এইফালৰ পৰা আহে হাৱাটো এনেকৈ চাৰ্কুল হৈ থাকে তাৰ পৰা কি হয় যেতিয়া বায়ুমণ্ডলত গৰম হাৱাটো থাকে তেতিয়া সেই গৰম হাৱাটো এই ফেনখনে আনি থাকে আৰু পঠিয়াই থাকে তেতিয়া কি হয় আমাৰ গৰম লাগি থাকে এতিয়া কি হ'ল সেই যি বায়ুমণ্ডলত থকা মানে হাৱাখিনি অলপ ঠাণ্ডা কৰি এইফালে পঠিওৱা ব্যৱস্থা কৰি দিলে সেই হাৱাটো ঠাণ্ডা হৈ থাকিব মানে ঠাণ্ডা হৈ আহিব আৰু আমাৰ গাত লাগিবহি মোৰ এতিয়া কি হ'ব মানে মোৰ এক্সপেৰিমেণ্টটো তেনেকুৱা হ'ব এইখন এখন গম পাইছে চকী সৰু চকী আৰু এইখন মই ইয়াত লগাই দিম বুলি ভাবিছোঁ আৰু ইয়াত লগাই পেলাই কি কৰিম ইয়াত মানে দেখাই লৈছোঁ কেনেকৈ কি লগাম এইফালে মানে এই ফুটাকেইটা দিছোঁ যে এইফালে এয়াৰ সোমাব এইফালে এইবোৰ লগাম এতিয়া এনেকৈ এইখন হৈছে ঠাণ্ডা বতাহ দিয়া ফেনখন এতিয়া কি মানে এইফালেদি বতাহ সোমাই যাব আৰু ইয়াত মই এতিয়া পানী ঢালি দিম মানে কি হ'ল দেখিবলৈ বেলেগ হৈছে আকৌ দেই ফেনখন এনেকৈ হাওলাই আৰু পূৰা পানী দি দিব লাগে এইকেইটাত যাতে এইকেইটা তিতি যায় ধুনীয়াকৈ সেইখন এইটো বস্তু যিমান তিতি থাকিব সিমান ঠাণ্ডা বতাহ মানে এই ৰুমত থকা বায়ুটো এইফালে সোমাই এইফালে উলিয়াই থাকিব আৰু এনেকৈ এটা চাৰ্কুল বনি থাকিব আপোনালোকক দেখাই দিছোঁ এতিয়া এইফালে এই ফুটাবোৰেদি বতাহ গৈছেনে নাই যোৱা এইডাল হৈছে এডাল সূতা আৰু যদি সূতাকেইটা ওচৰলৈ যাওঁ তেতিয়া যদি এনেকৈ হেৰি হৈ ওচৰলৈ গুচি যায় তেতিয়া গম পাব এইফালে বতাহ গৈ আছে এইডাল চব টানি লৈ গৈছে আৰু এইফালে মানে বতাহ আহি আৰু এইফালে আহিছে এইফালৰ পৰা বতাহ টানি আছে আৰু এইফালৰ পৰা পঠিয়াই আছে এসি হাওয়া সুকুন মিলাবি গাইজ এইটো যদি আইডিয়া আপোনালোকেও খটায় তেতিয়া আপোনালোকেও ঠাণ্ডা হাৱা নোপোৱা নহয় পাব আৰু যদি তাত আপোনালোকে বৰফ ভৰাই থয় তেতিয়াতো আৰু ঠাণ্ডা হাৱা আহিব